সদৌ অসম সাংবাদিক সন্থাৰ অধিবেশন উপলক্ষে প্ৰতিখন অধিবেশনতে আমি আমাৰ সদৌ অসম সাংবাদিক সন্থাৰ নেতৃত্ব বহন কৰি অহা প্ৰাক্তন সভাপতি সম্পাদক তথা নেতৃত্বৰ চাৰিগৰাকী স্মৃতিত বঁটা প্ৰদান কৰি অহা হৈছিল। সেইসকল হ'ল স্বয়ং সাংবাদিক কমলা শইকীয়া পৰণী, অনুসন্ধানমূলক সাংবাদিকতা বঁটা সাংবাদিক ৰোহিণী মেধি স্মৃতিত গ্ৰাম্য সাংবাদিকতা বঁটা নিৰ্মল লাচ সাংবাদিক নিৰ্মল লাচৰ সোঁৱৰণত পৰিৱেশ সাংবাদিকতা বঁটা আৰু সাংবাদিক আবুল হক চৌধুৰীৰ সোঁৱৰণত পৰ্যটন সাংবাদিকতা বঁটা এইবাৰো তেওঁলোকৰ সাংবাদিকসকলৰ পৰা লিখনি আহ্বান কৰা হৈছিল আৰু এখন বিচাৰকমণ্ডলী গঠন কৰা হৈছিল আৰু সেই প্ৰতিযোগিতাত 62গৰাকী সাংবাদিকে অংশগ্ৰহণ কৰিছিল আৰু তেওঁলোকৰ পৰা বিচাৰকমণ্ডলীয়ে নিৰ্বাচিত কৰিছে। এইবাৰ শ্বহীদ সাংবাদিক কমলা শইকীয়া সোঁৱৰণীয় অনুসন্ধানমূলক সাংবাদিকতা বঁটা লাভ কৰিছে প্ৰতিদিন সেৱা বিশেষ প্ৰতিদিন সেৱা ছয়দুৱাৰ গহপুৰৰ ভাস্কৰ জ্যোতি ভূঞাই। সাংবাদিক ৰোহিণী মেধি সোঁৱৰণী গ্ৰাম্য সাংবাদিকতা বঁটা লাভ কৰিছে ছিনিয়ৰ ষ্টাফ ৰিপৰ্টাৰ দৈনিক অসম গুৱাহাটীৰ অৰূপ চান্দল্যই। সাংবাদিক নিৰ্মল লাচ সোঁৱৰণী পৰিৱেশ সাংবাদিকতা বঁটা লাভ কৰিছে ৰডিং কৰেছপণ্ডেণ্ট অসমীয়া প্ৰতিদিন কৃষ্ণাই গোৱালপাৰাৰ শ্বহীদ ৰবিউল হকে। আৰু সাংবাদিক আবুল হক চৌধুৰী পৰ্যটন সাংবাদিকতা বঁটা যুটীয়াভাৱে লাভ কৰিছে কলিয়াবৰৰ জয়ন্ত কুমাৰ শৰ্মা অগদূতৰ সাংবাদিক আৰু দৌলশালা নলবাৰীৰ অসমীয়া প্ৰতিদিনৰ সাংবাদিক জয়ন্ত ডেকাই। এওঁলোকক অহা 30 আৰু 31 ডিচেম্বৰ সৰ্থেবাৰীত অনুষ্ঠিত হ'বলগীয়া সদৌ অসম সাংবাদিক সন্থাৰ একাদশ দ্বিবাৰ্ষিক অধিৱেশনৰ 31 ডিচেম্বৰ 11 বজাৰ পৰা অনুষ্ঠিত মুকলি সভাত এই বঁটাসমূহ প্ৰদান কৰা হ'ব।